কত যাম আমি ক আমি আমি এতিয়া আমার কি এনে এনে যাই নেকি এটিএম ত পয়সা লবা পয়সা লবা কি হৰ পয়সা ইউটিউবৰ পয়সা না ইউটিউবৰ পৰা পয়সা আইছে আমি লবা যাম হা এটিএম ত দিয়া দে আজি তোমাৰ লেট হল লব না হলাম আমি হা পয়সা লম এটিএম ত পয়সা না থাকে আজি আছ মানে সাং বেছি দূৰ নহয় এই স্কুটি লৈছো যাম চেনে যাই পাম আমি দূৰ না নকৰে দুষ্ট দুষ্ট নকৰে কিয় নহয় পইচা ওলাম না আমি পইচা আছে না নাই ইয়াতে নকৰে আপা বন্ধুসকল আজি ইউটিউবৰ পইচা ওলাই আনিলোঁ পুৰা 42,000 টকা আছিল মই 35,000 ওলাই আনিছোঁ 35,000 মই ওলাই আনিছোঁ আৰু বাকী 7,000 টকা একাউণ্টত থাকিল এইটো ভিডিঅ' বনাওঁ মোৰ এটাই লক্ষ্য তাতে যিসকলে ইউটিউবত ভিডিঅ' বনায় তেওঁলোকে যাতে মটিভেট হয় সেইটোৰ কাৰণে ভিডিঅ'টো বনালোঁ তো এইটো মাহত মই হাইষ্ট পইচা পাইছোঁ 42,000 টকা ইয়াৰ আগতে মই পোৱা নাছিলোঁ 12-20,000 টকা এনেকৈ পাইছিলোঁ কিন্তু এইটো মাহত হাইষ্ট পাইছোঁ সেইটোৰ কাৰণে মই ভিডিঅ'টো বনালোঁ মোট 42,000 টকা পাইছোঁ আৰু মই 35,000 টকা ওলাই আনিছোঁ আৰু বাকী 7,000 টকা একাউণ্টত আছোঁ